ডিমাহাসৰ পুৰণি মাইবঙত বলৎকাৰৰ ঘটনা, হাতে লুটে ধৰি বলৎকাৰীক গণপ্ৰহাৰ। সোমবাৰে পুৱাৰ ভাগতে সংঘটিত হল এই জঘন্য ঘটনা। পুৰণি মাইবঙত কল্ড ড্ৰিংকছ ফেৰি কৰি ঘূৰি ফুৰা আখতাৰ হুছেইনৰ কামনাৰ বলি হল এগৰাকী যুৱতী। ঘৰত কোনো নথকাৰ সুযোগ লৈ আখতাৰ হুছেইনে বলৎকাৰ কৰিলে তাঁতৰ পাতত বহি থকা যুৱতীক। কিন্তু যুৱতীৰ চিঞৰ বাখৰ শুনি ঘটনাস্থলীত উপস্থিত হোৱা স্থানীয় ৰাইজে হাতেলুটে কৰাক্ত কৰিলে বলৎকাৰী আখতাৰ হুছেইনক। লগে লগে গণধুলাই পৰিল আখতাৰ হুছেইনৰ ওপৰত। ৰাইজে ঘূৰা ঘূৰকৈ প্ৰহাৰ কৰি আখতাৰ হুছেইনক গতাই দিলে মাইবং আৰক্ষীৰ হাতত। হোজাই জিলাৰ লংকা উদালিৰ আখতাৰ হুছেইনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে চলাইছে মাৰাথান জেৰা। আনহাতে ভুক্তভোগী যুৱতীগৰাকীক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়। হাফলঙৰ পৰা পংকজ কুমাৰ দেৱ, নিউজ 18 অসম।